ইমান মনোযোগেৰে কাৰ ফাইল চেক কৰিছ তই? প্ৰিয়ম ছাৰ, তেওঁ কিবা সাইটৰ কাম চাব গৈছে। কাম নাই আৰু তোৰ? কাৰ কাৰণে কৰি আছ তই এইবোৰ? এতিয়ালৈকে বুজি পোৱা নাই? ইমান দিনে নিজৰ কাম বাদ দি তাক তই হেল্প কৰি আহিছিলি, কিডাল লাভ হ'ল? এজনী বিধৱাৰ কাৰণে তোৰ মৰমক লাথ মাৰি দিলেনে? আৰে কি নাছিল তোৰ? দেখাই শুনাই ইমান ধুনীয়া তই, কিমান ভাল পাইছিলি তাক তই কচোন হা? তোৰ মৰমৰ এয়াই প্ৰতিদান দিলে সি? চাল্লা, এবাৰো ভাবি নাচালে তোৰ কথা? যি হ'ব লগা আছিল সেয়াতো হৈ গ'ল, এতিয়া সেইবোৰ ভাবি কিবা লাভ আছে জানো? আৰে সি তোৰ লগত ইমানখিনি কৰাৰ পাছতো তই কি মনে মনে বহি থাকিবি নেকি? তোক বাদ দি এজনী বিধৱাক বাছি লৈছে সি, এইটো কি অপমান কৰা নহয়? সি তোৰ সঁচা ভালপোৱাক অপমান কৰিছে, তোৰ আৱেগখিনিক ভৰিৰে গচকি পেলাইছে, এতিয়া তাক কি এনেই যাবলৈ দিবি? তেন্তে ফচাই দে না তাক। আৰে তোৰ কাৰণেতো এইটো কাম একেবাৰে ইজি, বুজি পাইছ নহয় মই কি কৈছো? ৰহ মই আহি আছো। নোকোৱাকৈ ক'লৈ যোৱা? ঘৰলৈ যাওঁ। কিয়? ভনীয়েৰ যে ওলাই গ'ল, এবাৰ সুধিছিলা ক'লৈ যাওঁ বুলি? মই যি সুধিছো তাৰ উত্তৰ দিয়া। ভাইটিক পুলিচে আজিহে এৰিছে, মাৰপিটো কৰিছে বোলে, খবৰ এটা লৈ আহোঁগৈ। কিয় খবৰ কৰিব লাগে তাৰ? সি কি কৰিছিল পাহৰি গলা? আৰু পুলিচে নামাৰিবগৈ তাক, সি কিমান ভয়ানক ফল্ছ ষ্টেটমেণ্ট দিছে তুমি নাজানা? যিয়েই নহওক সমৰ, সি মোৰ ভাইটি, তুমি যেনেকৈ ভনীয়েৰহঁতক কোনো কথাতে বাধা নিদিয়া, ঠিক মোকো বাধা নিদিলেই মই ভাল পাম। তুমিতো মোৰহে দুখ দেখা, ভনীয়েৰহঁতৰতো কোনো দোষেই নেদেখা, এজনী বিধৱা হৈ এটাক ফচাই আমাৰতো নাক কাণ কাটিলেই। এতিয়া সৰুজনীয়ে পঢ়া শুনাৰ নামত কি বা ৰং দেখুৱাই ভগৱানহে জানে আৰু। তোমাৰ অশান্তিটো ক'ত কোৱাচোন ঝৰ্ণা? তাই পঢ়ি থাকিলেও তোমাৰ অশান্তি, পঢ়া বাদ দিলেও তোমাৰ অশান্তি, কলেজৰ ফিজ দিয়া সময়ত তুমি কম গণ্ডগোল লগাইছিলানে? এতিয়া তাই ঘৰৰ অশান্তিবোৰ দেখি পঢ়িবলৈ মন কৰা নাই, নিজে কিবা এটা উপাৰ্জন কৰাৰ কথা ভাবিছে, তাতো তোমাৰ অশান্তি। উপাৰ্জন কৰিবলৈ গৈ চৰিত্ৰৰ দাগ নলগালহে ৰক্ষা। ঝৰ্ণা, আপোনাৰ কাৰণে কিবা স্পেচিয়েল বনাই আনিছো। ছৰি পৰি, আজি মই ঘৰতে খাম দিয়া, ঘৰলৈ সোনকালে যাব লাগিব। হ'ব কোৱা। Thank you.
গুড মর্নিং ছাৰ। মর্নিং আহা পৰি, কিবা কাম আছিল? পার্সোনাল কথা এটা আছিল। কোৱাচোন। আপুনি ঘৰত আমাৰ কথাটো কৈছেনে? আমাৰ কথা মানে? মই বুজা নাই পৰি। আমাৰ সম্পৰ্কৰ কথাটো মই ঘৰত কৈ দিছো। আপোনাক মই ভাল পাওঁ, গতিকে বিয়াও মই। কি? তুমি ভুল ভাবি আছা পৰি। আমাৰ মাজত তেনেকুৱা কোনো সম্পৰ্কই নাই। আরে তুমি এবার কেন ভাবিব পারিলা? আমি আমি জাস্ট দুজন ভাল বন্ধুহে। কেবল বন্ধুয়ে নে আর কি? ভাল পাওয়া ইমান সহজ কথা নহয় পরি। প্রতিশ্রুতির মাজত বান খাই থাকা একটা মধুর সম্পর্ক। আর আর আমি দুজন তো দুজন মুক্ত মনের বন্ধুহে। মই তো তোমাক সেইটো দৃষ্টিৰে কেতিয়াও চোৱা নাই। তুমি কেনেকৈ ভাবিলা? এইবোৰ চিন্তা এতিয়া মনৰ পৰা আঁতৰাই পেলোৱা পৰি। এইবোৰে তোমাক কামত হেম্পাৰ কৰিব। মই তোমাৰ ভালৰ কাৰণে কৈছোঁ, এইবোৰ কথাই তোমাক ফিউচাৰ এফেক্ট কৰিব, গতিকে পাহৰি যোৱা এইবোৰ। এজন ভাল বন্ধু হিচাপে সদায় মই তোমাৰ লগত আছোঁ আৰু আগলৈও থাকিম। মন মাৰি নাথাকিবা নিহা, মই যি কৰিছোঁ তাইৰ ভালৰ কাৰণেই কৰিছোঁ। তাই কোনোদিনে আমাৰ পৰা আঁতৰত থকা নাছিল মা। চোৱা নিহা, আমি জানো নিজ ইচ্ছাৰে তাইক আঁতৰত থৈছোঁ, পৰিস্থিতিৰ বাবে আমি বাধ্য। আমাৰ সমাজখনে যেতিয়া আমাৰ ওপৰত হাঁহিবলৈ ল'ব, তাইৰ লগৰবোৰে যেতিয়া তাইৰ খুৰাকৰ কৰ্মকাণ্ডবোৰৰ বাবে তাইক সুধিবলৈ ল'ব, তেতিয়া তাই লাজ নাপাবনে? যেতিয়া তাই লাহে লাহে ডাঙৰ হ'ব, তেতিয়া এই সমাজখনৰ প্ৰতিটো প্ৰশ্নই তাইক আঘাত কৰিব, তেতিয়া তাইক আমি ক'ত লুকুৱাম? গতিকে ধৈৰ্য ধৰা নিহা, লাহে লাহে সকলো ঠিক হৈ যাব। মই মোৰ নাতিনীজনীক কিমান ভাল পাওঁ সেয়াতো তুমিও জানা। তাইক মোৰ বুকুৰ পৰা আঁতৰত থৈ ইয়াত মই কেনেকৈ আছোঁ সেয়া কোনেও। মই বুজি পাওঁ মা, সেইকাৰণে মই একো প্ৰতিবাদ কৰা নাই। আপুনি যি সিদ্ধান্ত ল'ব তাইৰ ভালৰ কাৰণেই ল'ব, সেইটো মই জানো। প্ৰীতিয়ে হয়তো মোৰ বাবে এনেকুৱা এটা সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল। মই এতিয়া হাজাৰ চেষ্টা কৰিলেও তাইৰ মনটো হয়তো মই সলাব নোৱাৰিম। তাই যি সিদ্ধান্ত লৈছে হয়তো তাই তাতেই সুখী। এইবোৰ কি হ'ল? ইমান হঠাতে মানুহৰ জীৱনবোৰ কেনেকৈ সলনি হৈ যাব পাৰে? আমাৰ ঘৰখনো থানবান হৈ গ'ল। দাদা আৰু মোৰ সম্পৰ্কবোৰ আগতকৈ জটিল হৈ পৰিল। এইবোৰৰ কাৰণে সঁচাকৈ ময়ে দোষী নে? Thank you.
মইতো আকৌ কেতিয়াও শিৰত সেন্দুৰ ল'ম বুলি আশাই কৰা নাছিলোঁ। মোৰ কেৱল এটাই আশা আছিল, যেনেকৈ নহওক সমৰৰ হত্যাকাৰীক মই উচিত শাস্তি দিম। কিন্তু আজি পৰিস্থিতিয়ে মোক এনেকৈ বান্ধি পেলাইছে যে মই ইচ্ছা কৰিও একো কৰিব পৰা নাই। আজি ইমান দিনে মই পগলাৰ দৰে বিচাৰি থকা অমৰৰ হত্যাকাৰীক ভগৱানে মোৰ চকুৰ আগত থিয় কৰাই দিছে, অথচ মই একো কৰিব পৰা নাই। হে প্ৰভু, যদি এই সকলোবোৰ তোমাৰ ইচ্ছামতে হৈছে তেতিয়াহ'লে মোক শক্তি দিয়া, সাহস দিয়া, যাতে মই অমৰক দিয়া শেষ প্ৰতিশ্ৰুতিটো ৰক্ষা কৰিব পাৰোঁ। মোক শক্তি দিয়া ভগৱান, যাতে প্ৰিয়মৰ ককায়েকক মই অমৰৰ হত্যাকাৰী হিচাপে প্ৰমাণ কৰিব পাৰোঁ। তেন্তে এবাৰ ভাবি চাওকচোন, ঘৰখনৰ এনেকুৱা এটা পৰিস্থিতি হোৱাটো আপুনি জানো কেতিয়াবা কামনা কৰিছিল। সৰি ছাৰ, মই গমেই পোৱা নাছিলোঁ। তুমি এইবোৰ কি কৰি আছা মোক কোৱাচোন? তুমি তোমাৰ নিজৰ ঘৰৰ কামৰ বাহিৰে অফিচত ক'ত কি হৈ আছে কিবা খবৰ ৰাখিছা জানো? পাঁচটা কনষ্ট্ৰাকশ্যনৰ কামৰ এটা কামৰো তুমি ক্লিয়াৰ ৰিপৰ্ট মোক আজিলৈকে দিব পৰা নাই। এনেকৈ হ'লে কি হ'ব কোৱাচোন? আৰে মোৰ কিমান লছ হৈ আছে তোমাৰ কাৰণে কিবা খবৰ ৰাখিছা জানো? ছাৰ, আজিৰ পৰা মই ঠিকমতে কামত ধৰিছোঁ। মানে এইকেইদিন ঘৰত অলপ পাৰ্চনেল প্ৰব্লেম চলি আছিল। চোৱা প্ৰিয়ম, মই ক্লিয়াৰ কাট কথা কোৱা মানুহ। হয়তো তুমি তোমাৰ পাৰ্চনেল প্ৰব্লেম চল্ভ কৰা, নহয়তো অফিচৰ কাম কৰা, আৰু যদি কৰিব নোৱাৰাক মোক ক্লিয়াৰলি কৈ দিবা। মই বেয়া নাপাওঁ, মোৰ তোমাৰ কাৰণে বহুত লছ হৈ আছে প্ৰিয়ম। এই ফাইলবোৰ চাই চহী কৰি স্কেন কৰি আপুনি ছাৰলৈ পঠাই দিব। ছাৰে কিন্তু আজিয়েই পঠিয়াবলৈ দিছে দেই। বাপৰে, কামবিলাক কৰোঁতে কৰোঁতে আমাৰ পাৰ্চনেল কামবিলাক পেণ্ডিঙেই হৈ গৈছে, সেইকাৰণে এটাও লেবাৰে পেমেণ্ট পোৱা নাই। পৰি ক'ত গ'ল? তাই ঘৰলৈ গ'ল। আৰে মোক এবাৰো নুসোধাকৈ গ'ল যে, দুয়োটাই মিলি কামখিনি কৰা হ'লে অলপ সোনকালে হ'ল হয়। কিয়? মানে তাইৰ ঘৰুৱা কাম থাকিব নোৱাৰে জানো? কেৱল আপোনাৰহে ঘৰুৱা কাম থাকিব পাৰে নেকি? কিমান অশান্তি সহ্য কৰিবি আৰু ক? ইফালে ঘৰত এইবোৰ অশান্তি আৰু আনফালে অফিচত কামৰ প্ৰেছাৰ। পৃথিৱী অশান্তি ক'ত নাই কচোন, অলপ ধৈৰ্য ধৰ, সকলো ঠিক হৈ যাব। মই চাকৰিটো ৰিজাইন দিওঁ নেকি? কি, তই পাগল হৈছ নেকি? ইঞ্জিনিয়াৰিঙৰ ডিগ্ৰীটো আছে যেতিয়া বেলেগতো ক'ৰবাত চাকৰি পাই যাম। কিন্তু কেতিয়া পাবি? তোৰ কাৰণেতো কোনো এপইণ্টমেণ্ট লেটাৰখন লৈ ৰৈ থকা নাই। সকলোবোৰ কথা তই এবাৰ ভাবি চাব লাগিব। চাকৰিটো নপালে ঘৰ কেনেকৈ চলাবি? চা, ডিচিশ্যনবোৰ তই এতিয়া একপক্ষীয়ভাৱে ল'লে নহ'ব, অনন্যা কথাও ভাবিব লাগিব প্ৰতি মুহূৰ্ততে। তাই এতিয়া সকলো দায়িত্ব তোৰ ওপৰত। তই হঠাতে এনেকৈ চাকৰিটো এৰি দিলে ঘৰখন কেনেকৈ চলিব? বাৰু সেইটোও বাদ দে, তাই গম পালেতো তাই নিজকে দুখ দিব এইবোৰ কথাৰ কাৰণে, আৰু তোৰ ঘৰখনৰ মানুহে তাইকে দুখ দিব চাবিচোন। চা, কামত অলপ প্ৰেছাৰ থাকিবই, টেক ফুলি হেণ্ডেল কৰাটোহে আচল কথা। তই তাইৰ কাৰণে অন্ততঃ চাকৰিটো কৰিব লাগিব। বাকী কচোন, তোৰ ইণ্টাৰভিউ কেনেকুৱা গ'ল? বেয়া হোৱা নাই, তেওঁলোকে ফোন কৰি জনাম বুলি কৈছে। অঁ, কিবা এটা ভাল কাম নোপোৱালৈকে তই ইয়াতে থাকিবি, লাগিলে দাদাক মই কৈ দিম। আচ্ছা শুনচোন, ভিন্দৰ ককায়েকে খবৰ ল'ব আহিছে নেকি? নাই। তই এতিয়া কি কৰিম বুলি ভাবিছ? মই মোৰ অতীতক পাহৰিব নোৱাৰোঁ প্ৰীতি। মই তোক পাহৰিব কৈছোঁ জানো, তই এতিয়া সেই মানুহজনক ক্ষমা কৰি দিবিনে? বা ক্ষমাৰ কোনো প্ৰশ্নই নুঠে প্ৰীতি, অমৰক দিয়া শেষ প্ৰতিশ্ৰুতি মই পূৰণ কৰিবই লাগিব। তাৰমানে তই ভিন্দক সকলোবোৰ কথা কৈ দিবি? নকওঁ, তেওঁ বিশ্বাস নকৰিবও পাৰে, উপযুক্ত প্ৰমাণ পালেহে মই তেওঁক জনাম। গতিকে সেইখন ঘৰলৈ মই যাবই লাগিব। তই যাব পাৰিবি জানো?
তাহাতে তোক সোমাব দিব? তোক বিয়ার করার কারণে তেও নিজের লড়াকেই তেজপুত্র করে দিলে। মাকে মরা বলি সীতা জ্বলাই দিছে, ইমানখিনি হওয়া পাছতো আকো তোক আকোয়ালি লবনে সিহতে? ভগবানে অমৰ হত্যাকারীক মোর সন্মুখত ঠিয় করাইছে যেতিয়া, সেইখন ঘরত মোক স্থান দিহে এৰিব আৰু এনেকৈ তাক এদিন শাস্তিও দিব। আৰু কেনেবাকে তো সেইখন ঘৰত সোমাব পাৰিলে কিবা না কিবা এটা তো প্ৰমাণ গোটাব পাৰিবি। মই প্ৰিয়াৰ কথা কব খোজা নাই মা। তেন্তে এবাৰ ভাবি চাওকচোন, ঘৰখনৰ এনেকুৱা এটা পৰিস্থিতি হোৱাটো আপুনি জানো কেতিয়াবা কামনা কৰিছিল? যি হৈ গ'ল তাৰ বাবে যেনেকি নহওক সমাজে আমাক প্ৰশ্ন কৰিবই, কোনোবাই হয়তো আমাক ঠাট্টাও কৰিব হাঁহিব, তথাপি আমি জীয়াই থাকিবই লাগিব, সমাজৰ প্ৰতিটো প্ৰশ্নৰে উত্তৰ দিব লাগিব। তুমি কি কব খুজিছা খোলা খুলি কৈ কোৱা নি হা? মই জানো আপোনাৰ কাৰণে এই সিদ্ধান্ত লোৱাটো কঠিন হ'ব, কিন্তু মই ভাবিছোঁ যিহেতু সমাজৰ দৃষ্টিত এটা ভুল কৰিছোঁ, গতিকে আমি সকলোবোৰ মিলি যদি সমাজৰ আগত থিয় হওঁ আমাৰ ভাগি পৰাৰ ভয় নাথাকিব। আমি সকলোৱে এক হৈ থাকিলে কেতিয়াও দুৰ্বল হৈ নপৰোঁ আৰু ঘৰখনো ভৰি থাকিব। তুমি এইবোৰ কি কৈছা এবাৰ ভাবি চাইছানে? মই বহুত ভাবিলোঁ মা, যি হৈ গ'ল সেয়া আমি সলাব নোৱাৰোঁ আৰু সিহঁতক আমি আমাৰ পৰা আঁতৰাই ৰাখিলেও একো সলনি নহয়।